ফ্ৰেণ্ডছ এয়া চাওক দুটা কুলি চৰাই আমাৰ গছৰ ডালত বহি আছে আৰু এটা মতা এটা মাইকী হ'ব পাৰে তেনেকুৱাই লাগি আছে এয়া চাওক এয়া প্ৰথম দেখুৱাব গৈ আছোঁ আৰু কুলি চৰাইবিলাকৰ চকুবিলাক ৰঙা চাব পাৰে বাকী গাটো গোটেই কাউৰীৰ নিচিনা ক'লা হয় চাইজত অলপ সৰু কিন্তু মানে আপোনাৰ চকুবিলাক ৰঙা ৰঙৰ